যোৱা 15-20টা বছৰ দেখি আছো যে যেতিয়া কোনোবা এজন সংখ্যালঘু সম্প্ৰদায়ৰ মানুহ এৰেষ্ট হয় আপোনালোকৰ দৰে মিডিয়াবোৰে একদম ঢাক ঢোল বজাই প্ৰচাৰ কৰে জেহাদি খালে খালে তাৰ কিছুদিন পিছত ইনকুৱাৰী হয় ইনকুৱাৰী হোৱাৰ পিছত বেছিভাগ এই জেহাদি মানে টাইটেল দিয়া মানুহবোৰ থানাৰ পৰা ওলাই আহে বেছিভাগক কোৰ্টে ৰেহাই দিয়ে গতিকে এই জেহাদি এইবোৰ আচলতে জেহাদি হয়নে ন অতীতৰ আপোনালোকক আপোনালোক মিডিয়া গণতন্ত্ৰ চতুৰ্থ স্তম্ভ এতিয়া জেহাদি বুলি কেইটামানক এৰেষ্ট কৰিছে আপোনালোকে প্ৰচাৰ কৰিছে আপোনালোকক এটা অনুৰোধ কৰোঁ এটা ভালকৈ নিউজ কৰক যোৱা 10টা বছৰত জেহাদিৰ নামত কিমান এৰেষ্ট হ'ল তাৰ কিমানজন প্ৰকৃত জেহাদি কিছুমান আৰু কিমানজন নিৰপৰাধী কিমানজন বোলে সৰু এটা গৰু চুৰি কৰি সি জেহাদি নাম পাইছে এনেকুৱা বহুত আছে মুৰ্গী চুৰি কৰি জেহাদি নাম পাইছে চুৰি কৰিছে মুৰ্গী নাম দিছে জেহাদি আপোনালোকে এটা ভালকৈ অনুসন্ধান কৰি এটা ৰিপৰ্ট উলিয়াওক আৰু যদি প্ৰকৃততে কোনোবা জেহাদি হয় কঠোৰতকৈ কঠোৰতম শাস্তি দিয়ক আমাৰ আপত্তি নাই আৰু জেহাদি ভুল অৰ্থতহে ইয়াত প্ৰচাৰ হৈ আছে যি অৰ্থতে প্ৰচাৰ হৈছে সেই অৰ্থতে কৈছোঁ আচলতে যদি কোনোবা জেহাদি চৰকাৰে ফাঁচি দিয়ক ন' ইছ্যু কোৰ্টে ফাঁচি দিয়ক কিন্তু মোৰ এটা ভাৱ হৈছে যোৱা 15-18 বছৰ চাই এইবোৰ জেহাদি ফেহাদি এইবোৰ মনৰ ভূত কাল্পনিক ভূত তেওঁলোকে উলিয়াই আচলতে এই সাম্প্ৰদায়িক মেৰু বিভাজন কৰি ৰাজনীতি কৰিব খুজিছে আজি এজন সত্ৰাধিকাৰ আমাৰ নমস্য ব্যক্তি তেওঁলোকক আমি সন্মান কৰোঁ গুৰুজনাৰ যি আদৰ্শ চান্দখাই তেওঁৰ এজন অতি প্ৰিয় শিষ্য আছিলে কৈৱৰ্ত সম্প্ৰদায়ৰ আছিলে বড়োসকলৰ আছিলে যি শংকৰদেৱে বৰ্ণ বিদ্বেষ প্ৰথা আঁতৰাব খুজিছে যি গুৰুজনাই একশৰণ নাম ধৰ্ম প্ৰচাৰ কৰিব যাওঁতে আহোমৰ ব্ৰাহ্মণ্যবাদী শক্তিয়ে তেওঁক খেদিছিলে আৰু কোচ ৰজাই আশ্ৰয় দিছিলে মই কমলাবাৰী সত্ৰ আমাৰ সত্ৰীয়া সংস্কৃতিৰ পীঠস্থান সেই কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰে আজি এষাৰ কথা কোৱা শুনিলোঁ মই অত্যন্ত দুখ পাইছোঁ আপুনি এজন নমস্য ব্যক্তি হৈ যদি কোনোবা ৰাজনৈতিক নেতাৰ আঙুলিৰ ঠাৰত এনেকুৱা ঘৃণনীয় কথা প্ৰচাৰ কৰে আমি অন্তৰত বৰ দুখ পাওঁ আমি ক'ত যাম আপোনালোককে অনুসৰণ কৰোঁ 2012 চনত তেতিয়া আপোনালোকৰ চেনেল আছিল নে নাই সেই সময়ত কংগ্ৰেছ চৰকাৰৰ দিনত মাল্টা মালফা বিৰাট চলি আছিলে তেতিয়া আছিলে হৰকতুল মুজাহিদিন আৰু কিবাকিবি আছিলে জেহাদিন আছিলে সেইদিনাখন মই এছেম্বলিত প্ৰশ্ন কৰিছিলোঁ যে মালফা মাল্টা হৰকতুল মুজাহিদিনৰ কমাণ্ডাৰ ইন চিফবোৰৰ নাম কওক তেওঁলোকে 10 বছৰত কৰা দুষ্কাৰ্যসমূহৰ এটা দুষ্কাৰ্যৰ বিৱৰণ দিয়ক তেওঁলোকে দিব পৰা নাছিলে চৰকাৰ নাঙত হৈছিলে কিন্তু সেইটো দুটামান মিডিয়াইহে প্ৰচাৰ কৰিলে এতিয়াও আমি শুনক আমি এতিয়াও এছেম্বলিত কুৱেশ্যন কৰি আছোঁ কিন্তু মই অতি দুখেৰে জনাওঁ মিডিয়া গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ আপোনালোকৰ কেইটা মিডিয়া তাত থাকে মই নাজানো দেশৰ স্বাৰ্থত ৰাজ্যৰ স্বাৰ্থৰ কথাবোৰ আপোনালোকে গাপ দি অলপ ৰহণ শুনা কালাৰিং বস্তুবোৰ বেছিকৈ আজিকালি মিডিয়াই বেছিভাগ মিডিয়াই কৰে এইটো দুৰ্ভাগ্যজনক দেশখনৰ কাৰণে এইটো দুৰ্ভাগ্যজনক এইটো কেন্দ্ৰতো নহয় ইয়াতো হৈ আছে এইটো এইটো একেবাৰে গণতন্ত্ৰৰ কাৰণে খুব দুৰ্ভাগ্যজনক আপোনালোককো মই অনুৰোধ কৰিছোঁ মই ইয়াত কোৱা নাই চব তেনেকুৱা বুলি ইয়াৰে কিছু ভাল আছে কিন্তু বেছিভাগ মিডিয়া মছলা লাগে মছলা এতিয়া জেহাদি প্ৰচাৰ কৰি আছে আৰে ভাই ষ্টেট হাইৱে গ'ল 10 লাখ মানুহৰ এইটো প্ৰচাৰ কৰিব লাগে মই আপোনালোকক আমিতো বিধানসভাত কৰোঁ আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকৰ হাততে ৰাইজৰ ওচৰত যোৱা ক্ষমতা আছে আমাৰ ওচৰত নাই নহয় মই যিমান বকো আপোনালোক নাথাকিলে ৰাইজৰ মাজত যাব নেকি নাযায় নহয় আপোনালোকক অনুৰোধ জনাইছোঁ আপোনালোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে মিডিয়াৰ ফালৰ পৰা অন্তত যোৱা 5 বছৰৰ কিমানজনক এৰেষ্ট কৰিলে অলপ তথ্য লওক আমাৰ তাতেও তথ্য আছে কিমানজন নিৰপৰাধী হ'ল কিমানজন আচলতে জেহাদি হ'ল সেইটো অলপ ডাঙৰকৈ প্ৰচাৰ কৰক এতিয়া সেইখিনি আপোনালোকে এতিয়া সৰু মানুহ মালিকবোৰে এলাউ কৰিব নাই নেজানো আৰু মালিকবোৰ বিক্ৰীযো আছে বেছিভাগ বেয়া নাপাব